হাই জেবাস ব্লগ আনটা ভিডিওলে আপোনালোকক স্বাগতম জানাইছো যেহেতু আজি 14 ফেব্রুয়ারি আজি 14 ফেব্রুয়ারি আজি দিনটো কি বলি কম দুটা ডে আজি এটা হৈছে ভালপোয়া মৰমৰ বিশ্বাসৰ এটা প্ৰতীকৰ আজি দিন হিচাপে মানুহে পালন কৰে আৰু এটা হৈছে মোৰ মামতে এটো ব্লেক ডে কি হবনে কৈছো আজি এই দিনৰ পৰা আজি 3-4 বছৰ আগত পুলৱামাত যি এটা হেটেক হৈছিলে বিমান বিস্ফোৰণত আমাৰ 40 জন জোৱান মৃত্যুৰ মুখত পৰিছিলে সেইসকলে যিসকল জোৱানে আজি তেওঁলোক শ্বহীদ হ'ল তেওঁলোকক মই অন্তৰৰ ফালৰ পৰা মই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ তেওঁলোকৰ আত্মাই সুখ শান্তিত বাস কৰক তেওঁলোক য'তে থাকে ভালে থাকক সেইটোৱে আশা কৰিছোঁ কাৰণ আজিৰ দিনটোতে এটা আমাৰ দেশৰ কাৰণে বহুত দুৰ্যোগৰ দিন বুলিয়েই ক'ম কাৰণ 40 জন জোৱান এজন দুজন নহয় 40 জন জোৱান আমাৰ মৃত্যুমুখত পৰিছিলে আজি এই 14 ফেব্ৰুৱাৰী দিনটোতে কাৰণ তেওঁলোক আছিলে আমাৰ দেশৰ ৰক্ষক আছিলে তেওঁলোকক সদায় দেখে সদায় মনত ৰাখিব আৰু এই এটেক আমাৰ জীৱনৰ পৰা এটেক যি এটেক হৈছিল আমাৰ অন্তৰৰ পৰা এতিয়াও আঁতৰিব নোৱাৰে আমি মুচি পেলাব নোৱাৰোঁ তেওঁলোকক সদায় মনত ৰাখিম সেয়ে আৰু আজিৰ দিনটো যিহেতু দুটা দিন বুলিয়ে ক'ব পাৰি কিন্তু মানে মানুহে উদযাপন কৰিব বাকী সেয়াই আৰু বাকী মানুহৰ 14 ফেব্ৰুৱাৰী দিনটো মানুহে ভেলেণ্টাইনছ ডে বুলি পালন কৰে ভালপোৱা মৰমৰ প্ৰতিভা কোনো দিন নাথাকে সদায় মানুহৰ সদায় বিশ্বাস ভালপোৱা সদায় থাকিব লাগে মানুহৰ কোনো মানে এটা ডে নাথাকে মানুহে এই বস্তুটো ৱেষ্টাৰ্ণ হেৰি হয় কাৰণ এই বস্তুটো আগৰ পৰা চলাই আহিছিলে কাৰণে এইটো চলি আহিছে আৰু মানুহেও তেনেকৈ ভাবে আৰু 7 তাৰিখৰ পৰাই আৰম্ভ হয় কিবাকিবি ডে হিচাপে একো সেয়াই ঘৰত আছোঁ মানে কয় মানুহে কয় নহয় বিপদ আহিলে সবফালৰ পৰা আহে জানে মোৰ গাটো অলপ বেয়া আছিলে গেছৰ প্ৰব্লেম কিবাকিবি হৈ আছিলে আৰু আবাৰো পটককৈ গাটো বেয়া হ'ল মানে কি হয় খুব মানে কঁকালৰ বিষ হৈ মানে বহুত বেছি পেইন হ'ল পেইন হোৱাৰ কাৰণে আকৌ ডক্টৰক দেখুৱাব লগা হ'ল ডক্টৰক দেখুৱাই পেলাই আল্ট্ৰাচাউণ্ড কৰিব ক'লে আল্ট্ৰাচাউণ্ড কৰি পেলাই ৰিপৰ্টো দিলে সৰু আপোনাৰ এয়া আল্ট্ৰাচাউণ্ড কৰিলে ৰিপৰ্টটো দিলে এইটোতো মই ভালকৈ একো মানে ধৰিব নোৱাৰোঁ আৰু এইবোৰ ডক্টৰে জানিব খালি ইয়াত থকা কথাখিনিহে বুজি পাওঁ বা হেৰি কৰিব পাৰিম ইয়াৰ বস্তুখিনি ইমানখিনি ইয়াত থকা এইখিনি ধৰিব নোৱাৰোঁ সৰু কিডনি ষ্টোন এটা পাইছে একো নাই সেইটো দৰৱ খালে বা আজিকালি দুপৰ টেঙা খালেও ষ্টোন ঠিক হৈ যায় আগতেও আমাৰ এই বস্তুটো হৈছিলে দুপৰ টেঙা খাই দিয়ে বা মানে কি ডক্টৰী দৰৱতকৈ মানুহে দুপৰ টেঙা খালে কিডনি ষ্টোনটো আপোনাৰ সোনকালে ভাল হয় মানে সোনকালে গলি পেলাই পেচাবত ওলাই যায় সেইটো চিন্তা কৰিব লগা কথা নাই মানে সেইটো কাৰণেই খুব কঁকালৰ বিষ হৈছিলে সেয়ে যিহেতু মই ওচৰতে আছোঁ যেতিয়া মায়ে নাই মইতো আহিবই লাগিব বাকী সেয়াই আৰু বাকী আজিৰ দিনটো তেনেকৈ কি মোৰ নিজৰো কাম সেই আবাই গাখীৰ আনিছে গাখীৰ খাই লওঁ কি মোৰ 14 ফেব্ৰুৱাৰীনো কি কিবাকিবি আছিলে প্লেন জানেই থাম্বনেইল দেখি গম পাইছে মানুহজনৰ লগত অকণ তৰ্ক বিতৰ্ক হ'ল তৰ্ক বিতৰ্ক মানে কি আৰু সৰু সুৰা কথাই হয় ইমান ডাঙৰ কথা নহয় কিছুমান মানুহৰ কথা শুনি এওঁ কিবা এটা মোক কথা কৈ দিলে মোৰ খং উঠিলে বাকী মানে কি আৰু লোকৰ কথা মানে কি মানুহে কয় নহয় দুশ্মনী কৰিলে ঘৰ লোকৰ মানুহে দুশ্মনী নকৰে ঘৰৰ মানুহে দুশ্মনী কৰে বেলেগ মানুহ নাথাকে সেইবোৰ কথা বাদ দিয়ক আজিৰ দিনটোত এইবোৰ কথালৈ আমি আজি দিনটো বেয়া নকৰোঁ আৰু বাকী হৈছে কি ক'ম আজি মোৰ কাম আছে মানে মই ভিডিঅ' চাগে আজি নাপায় কাইলৈ পৰহিলৈ পাব মোৰ অফিচৰ কামো আছে মই যিহেতু জানেই মই কটাক লাইফ ইঞ্চুৰেঞ্চত কৰোঁ অফিচিয়েল কাম মোৰ মেইন অফিচটো আছে আপোনাৰ যোৰহাট বালিবাটত সেই অফিচলৈও যাব লাগিব আৰু এটা মোৰ তাৰ পৰা অফিচৰ কামখিনি হৈ যোৱাৰ পিছত আৰু এটা জেগালৈ যাম সেইটো আপোনালোকক ছাৰপ্ৰাইজ হিচাপে ৰাখি থৈছোঁ সেইটো আপোনাক মই পিছত ভিডিঅ' দিম সেইটো আপোনালোকে তেতিয়া দেখিব ক'ত যাওঁ কি কৰোঁ বাকী সেয়ে মই ভাবিছোঁ আজি দিনটো যিহেতু মানে ভেলেণ্টাইনছ ডে আৰু এফালে যিটো আৰু আজি যিহেতু এটা পুলৱামাত এটেক হৈছিলে
হেডটাই মিলি আছে ভাবিলো দুইটাৰ কাৰণে এটা ভিডিঅ' মই বনাই দিওঁ আৰু মইতো আপোনাক সব বস্তু দেখুৱাই থাকিবই লাগিব কাৰণ মইতো ডেইলি ব্লগ দিওঁ মোৰ জীৱনৰ লগত জড়িত সকলোখিনি বস্তু আপোনালোকক দেখুৱাবই লাগিব সেয়াই ভাবিছোঁ আৰু বাকী আপোনালোকে এই দিনটো ভালদৰে পালন কৰক ফূৰ্তি কৰক এনজয় কৰক সেয়ে মইতো মোৰ নিজৰ কামত আজি ওলাই যাম আৰু বাকীও আছে ফূৰ্তি এনজয় কৰিম বাৰু আপোনালোকেতো এনেও ব্লগত দেখিয়ে থাকিব কি কৰিম কি নকৰিম সেয়ে ভাবিছোঁ এতিয়া আজিলৈ ভিডিঅ'টো ইমানতে এণ্ড কৰোঁ আকৌ এটা নতুন ভিডিঅ' সৈতে আপোনালোকক আকৌ লগ পাইছোঁ আজিলৈ বাই বাই।